ভাৰতীয় নিৰ্বাচনী প্ৰক্ৰিয়া সম্পৰ্কে ভাৰতৰ উচ্চতম ন্যায়ালয়ে দিয়া ঐতিহাসিক ৰায়ে জোকাৰি গৈছে ৰাজনৈতিক মহল। অসমতো বিভিন্ন দলে এই সম্পৰ্কে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। অসম গণ পৰিষদৰ সভাপতি প্ৰফুল্ল কুমাৰ মহন্তই উচ্চতম ন্যায়ালয়ৰ ৰায় সম্পৰ্কে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কয়, বহুত ক্ষেত্ৰত দেখা যায় যে বহুত পাৰ্টি হয়, 40-42-45 এনেকৈ হয়। এতিয়া কাৰোবাৰ হয়তো পাৰ্টিজন কোনোবাজন প্ৰাৰ্থী মনঃপুত নহ'ব পাৰে, কিন্তু ভোটিং ব্যৱস্থাত, ভোট দিয়া ব্যৱস্থাত সেইটো থাকিব লাগিব যে মই আমুক পাৰ্টিজন অপচন্দ কৰিছোঁ, সেইটো নাই। সমুদায় গোটেই ভোটখিনি তেওঁ নিদিব পাৰে, যিকোনো এজনক দিব লাগে। যিটো ৰাইট টু ভোট সংবিধানে কৈছে, সেইটো ক্ষেত্ৰত তেওঁ নিজকে নিজে ব্যৱহাৰ কৰা হ'ব। কাৰণ তেওঁ যিটো ভোট দিব সেইটো নিগেটিভ ভোট হ'ব, আৰু নিগেটিভ ভোট হ'লে 42 বা 45 কেণ্ডিডেটৰ ভিতৰত কোনোবা এজন তেওঁ চইচ থাকিব। গতিকে সেইটো দেখা যায় যে আমাৰ বহুতো পিছপৰা অঞ্চলত ৰাইজক ভোটটো দিবলৈ শিকাব লগা হয় যে আপুনি আমুক ছবিত এনেকৈ ভোট দিব। গতিকে সেইটো এটা আজিৰ যিটো ছিষ্টেম, এই ছিষ্টেমত আমাৰ পিছপৰা অঞ্চলবিলাক যেতিয়ালৈকে উন্নত নহয় সেইটো হয়তো সুফল নাপাব। কিন্তু মেট্ৰ'পলিটান যিবিলাক চিটি বা এডুকেশ্যনেল যিবিলাক ষ্টেট আগবাঢ়ি আছে তাত হয়তো ইয়াত এটা ভাল ফল পাব পাৰে। উল্লেখযোগ্য যে 27 ছেপ্টেম্বৰত উচ্চতম ন্যায়ালয়ৰ 3-জনীয়া বিচাৰপীঠে নিৰ্বাচন আয়োগক নিৰ্দেশ দিয়ে EVM বা বেলট কাকতত নন অফ দ্য এবভ বুটাম সংযোগ কৰিব লাগে, লগতে চৰকাৰক নিৰ্দেশ দিয়ে এই ক্ষেত্ৰত সহযোগ কৰিবলৈ। ভাৰতীয় গণতন্ত্ৰক শক্তিশালী কৰিব বুলি আশা কৰা ৰায়টি প্ৰদান কৰে উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ পি সথাশিৱম, ন্যায়াধীশ ৰঞ্জনা প্ৰকাশ দেশাই আৰু ন্যায়াধীশ ৰঞ্জন গগৈয়ে। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।